নমস্কাৰ আজি মই আপোনালোকক দেখুৱাম কেনেকৈনো ঘৰতে অতি সহজতে কেক এটা বনাই খাব পাৰি তাৰ বাবে আমাক লাগিব 1 কাপ ময়দা 1 কাপ ৰিফাইন তেল 1 কাপ চেনি পাউডাৰখিনি মই মিক্সিত খুন্দি লৈছোঁ তাৰ পাছত আৰু কণী 3টা সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ আৰু অকণমান মই ভেনিলা এক্সট্ৰেক্ট লৈছোঁ প্ৰথমে কণী 3টা পাত্ৰ এটাত ৰিফাইনখিনি তাৰপিছত এইখিনি মই ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰৰ সহায়ত 2 মিনিটমান ভালকৈ ফেটি ল'ম সেইখিনি মোৰ ভালকৈ ফেটা হৈ গৈছে যদি ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰ নাথাকে তেনেহ'লে হুইস্কাৰ নাইবা এনেকুৱা চামুচেদিও অকণমান বেছি টাইম ফেটিলে মানে ভাল হয় খাবলৈ এইটো কথা নহয় যে ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰ সহায়ত কৰিলেহে খাবলৈ ভাল লাগিব একো কথা নাই তাৰপাছত মই এইখিনিত কি কৰিম চেনি পাউডাৰখিনি দি দিম কণী চেনি আৰু ৰিফাইন এইখিনি যিমান ভালকৈ ফেটিব কেকটো সিমানে খাবলৈ ভাল হ'ব এইখিনিতে মানে আমাৰ কেকটো কেনেকুৱানো হ'ব তাৰ ওপৰত ডিপেণ্ড কৰিব চেনি দিয়াৰ পিছত মই চামুচেৰে 2 মিনিটমান ফেটি লৈছোঁ ভালকৈ এতিয়া মই চালনীখনৰ সহায়ত ময়দাখিনি চালি লওঁ এনেকৈ যদি আমি ময়দাখিনি চালি লওঁ তেতিয়া কেকটো খাবলৈ বেছি ভাল লাগে তাৰপাছত বেকিং পাউডাৰখিনি মই চালি লওঁ আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি দিম এটা ছাইডৰ পৰা আমি মিক্স কৰি থাকিব লাগিব এইখিনি মোৰ ভালকৈ ফেটা হৈ গৈছে তাৰ পাছত মই একেবাৰে শেষত ভেনিলা এক্সট্ৰেক্টখিনি দি দিম আৰু অকণমান লৰাই ল'ম বেছিকৈ আমি লৰাব নালাগে কনচিষ্টেঞ্চিটো এনেকুৱা হ'ব লাগে ৰিবনৰ নিচিনা দেখিছে যদি আমি এনেকৈ ওপৰলৈ দি দিওঁ যদি তললৈ এতিয়া মই এনেকুৱা এখন কেক টিন লৈ লৈছোঁ তলত বগা কাগজ আৰু চাৰিওফালে মই ৰিফাইন তেল সানি লৈছোঁ আৰু এতিয়া মই কেকৰ বেটাৰখিনি ইয়াত দি দিম আপোনালোকে ঘৰত যেনেকুৱা কেক টিন আছে তেনেকুৱাতে ব্যৱহাৰ কৰিব টিনত বেটাৰখিনি দি ল'লোঁ এতিয়া মই কি কৰোঁ মোৰ ওচৰত চকু চিপছ আছে সেইকাৰণে মই ওপৰত কেইটামান দি দিম নাইবা আপোনালোকে বাদাম তেনেকুৱা সৰুকৈ কাটি দিব পাৰে নাইবা একো নিদিলেও কোনো কথা নাই এনেও আমাৰ কেকটো খাবলৈ বহুত ভাল লাগে কিন্তু মোৰ আছে কাৰণে মই দিছোঁ দেই আৰু এতিয়া এনেকৈ দুবাৰমান টেপ কৰি দিছোঁ অভেনটো মই কনভেকশ্যন মোডত প্ৰিহিট হ'বলৈ দিছোঁ 10 মিনিটৰ বাবে বেকিঙৰ ক্ষেত্ৰত প্ৰিহিটটো বহুত জৰুৰী হয় আমি প্ৰিহিট দিবই লাগিব তেতিয়াহে কেকটো ভাল হয় প্ৰিহিট হৈ গৈছে এতিয়া পাত্ৰটো মই সাৱধানেৰে ভৰাই দিম গৰম হৈ আছে তাৰ পাছত কনভেকশ্যন মোডত 180 ডিগ্ৰীত মই 35 মিনিটৰ বাবে দিছোঁ 35 মিনিট হ'বই আৰু এতিয়া আৰু 9 ছেকেণ্ড বাকী আছে অফ কৰি দিছোঁ কেকটো উলিয়াই লৈ আহিম
সিজোতে প্ৰায় 35 মিনিটে লাগিলে, কিন্তু কেতিয়াবা সময়ৰ ইফাল সিফাল হ'ব পাৰে 5-10 মিনিট, কোনো কথা নাই। এতিয়া মই কেকটো সিজিছে নে নাই চুৰিখনৰ সহায়ত চাম। মাছ ভাতটোত আমি এনেকৈ দি চাম। যদি একো লাগি নাহে তাৰমানে আমাৰ কেকটো ভালদৰে সিজি গৈছে। চুৰিৰ সলনি টুথপিক বা কাটা চামুচেও চাব পাৰিব সিজিছে নে নাই। এতিয়া মই কেকটো ঠাণ্ডা হ'বলৈ দিম আৰু তাৰপিছতহে মই উলিয়াই দেখুৱাম। ঠাণ্ডা হোৱাৰ পাছত মই প্ৰথমে 2 কাপ সেইদৰে কৰি লৈছোঁ আৰু এতিয়া মই এইখিনি উলিয়াম। দেখিছে কিমান সহজে ওলাইছে। আৰু এতিয়া মই কাগজখন উলিয়াই দিব লাগিব। অভেনত দিয়াৰ বাবে ওপৰখিনি এনেকৈ ফাটিছে, আৰু এনেকৈ যদি ফাটে ন তেতিয়াহ'লে ভালকৈ সিজে। এতিয়া মই আপোনালোকক এটা কাটি দেখুৱাওঁ কেনেকুৱানো হৈছে। এইদৰে আপোনালোকে অতি সহজে ঘৰতে কেক বনাই খাই চাব পাৰিব আৰু বহুত টেষ্টি লাগে খাই। চাওক ইমান চফ্ট হৈছে দেখিছে। এইদৰে ঘৰত বনাই খাবচোন আপোনালোকে। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে।